বাৰীৰ বিলাহীলে মই আজি বনাম বিলাহী আচাৰ। ভালনে সকলোৰে? কি ধুনীয়া বতাহ বলি আছে চকচোন। আহক যাওঁ বাৰীলে। এইখিনি মই খুব ভালকৈ ধুই লৈছোঁ। এতিয়া মই অকণমান পানীখিনি কেৰাহীখন দি ডাইৰেক্ট এনেকৈ শুকাবলৈ দিম অলপ। এইখিনি সৰু বিলাহীও লৈছোঁ ঘৰৰে। এইখিনিও মই কি কৰোঁ চাওক, এইখিনি কমপ্লিট গোটেইখিনি এৰুৱাই দিম চাবা। হাঁ, এনেকুৱা কৰি ল'ম গোটেইখিনি। এইখিনি ইয়াত এনেকুৱা দিম, গোটেইখিনিয়ে দি ল'ম এনেকুৱাকৈ। আৰু একেবাৰে ল' ফ্লেম দিছোঁ চাওক। এইখিনি মই ভজা দেখাইছিলোঁ, একেবাৰে পানীখিনি শুকাই আহিলে দেখিছেনে। মই বহুত টাইম এনেকুৱা ধৰণৰ লাহে লাহে লৰাই লৰাই পানীখিনি নাইকিয়া কৰিলোঁ দেখিলে। এতিয়া হৈ গ'ল, লাগি আহিবলৈ হ'লে অকণো পানী নাই দেখিছে, নহ'লে বেয়া হৈ যাব কিন্তু। এতিয়া মই গেছটো অফ কৰি দিলোঁ। এইখিনি যিহেতু উলিয়াই দিছিলোঁ, বহুত টেঙা নহ'ব, বহুত টেষ্টৰ কাৰণে ল'লোঁ এইখিনি তেতেলী ইমলি আৰু এক কেইফুটামান নহৰু লৈছোঁ, থেতালি ল'ম মই এইখিনি আৰু এইখিনিৰ গুটিখিনি উলিয়াই লওঁ তেতেলীখিনি। ঠিক আছে, কি কি ল'লোঁ চাওক, কালাজিৰা, মেথি, অলপমান সৰিয়হ আৰু শুকান জলকীয়া। বহুত জ্বলা মই ইমানটোৱে দিছোঁ, বেটিয়ে খাব যে সেইকাৰণে। আপোনালোকে অলপ জ্বলা দিলে দিব। মাষ্টাৰ্ড অইল দিছোঁ, তেল গৰম হৈ গৈছে চালোঁ, আটাইখিনি মই ইয়াতে দিলোঁ, নহৰু থেতালি লোৱাখিনিও ইয়াতে দি দিছোঁ, বিলাহীখিনি মই এতিয়া ইয়াতে দি দিছোঁ। এইখিনি মোৰ পাল্পখিনি এৰুৱাবলৈ দিগদাৰ হৈছে, শুকাই গৈছে অলপ, তো মই চাফা আছে, এইখিনি মই এনেকুৱাই দি দিম। অকণমান এইটো অকণ গুচাই লওঁ, চাফা কৰি ল'লোঁ, মই এইখিনি এনেকুৱাই ঢালি দিছোঁ। অকণমান চুপি পেলাই খাবলৈ ভাল লাগে চাবচোন গৰমত। অলপ হালধি পাউডাৰ দিছোঁ, খুব বেছি ভাজিব এনেকুৱা, নন ষ্টপ লৰাই থাকিব। সোৱাদ অনুসৰি নিমখ দিছোঁ, ছল্ট। এইখিনি ভাজি থাকোঁতে তেলখিনি আপোনাৰ কমপ্লিট ছেপাৰেট হৈ আহিব চাব হাঁ, তেতিয়ালৈকে ভাজিব। ভিনেগাৰ, হোৱাইট ভিনেগাৰ মই কিমান ল'ম চাব হাঁ, বাতিটোত অলপ দিয়ে দিছোঁ। ফ্ৰিজত থ'লেতো বেয়া নহয়, আউটত থোৱাৰ কাৰণে মই এনেকুৱা দিওঁ। গুচাব নোৱাৰা সুগন্ধি এটা ওলাইছে তেতেলি দিয়াৰ কাৰণে, তো গৰমত খুবেই টেষ্টি হয়, এবাৰ বনাই চাবচোন এনেকুৱা। কি বটলত ভৰোৱাৰ পিছত আৰু অলপ তেল গৰম কৰি ঠাণ্ডা কৰি ভৰাই দিব। এইখিনি হৈ গৈছে,